সাবস্ক্রাইব করক টিকেমাইন্ড চ্যানেলক আর বেল বটন দবাওক যাতে ভিডিও নোটিফিকেশন সকলকে আগত পায়। নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ আমাৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ বাবে অন্য এটা ভিডিঅ'ৰ দৰে তাজা তাজা খবৰ লৈ আহিছোঁ। আগবাঢ়িছোঁ প্ৰথমটো খবৰৰ ফালে। আপোনালোকে বাৰু বাইক ক্ৰয় কৰিম বুলি ভাবি আছে নেকি কমাৰ্চিয়েল ব্যৱহাৰৰ বাবে, মানে অফিচ চফিচ যাবৰ কাৰণে, বা আপুনি এঠাইৰ পৰা সৰু সুৰা ট্ৰেভেল কৰিম বুলি ভাবি আছে নেকি? যদি আপুনি এখন কম দামত ভাল বাইক কিনিম বুলি ভাবিছে, তেনেহ'লে বাজাজে তৈয়াৰ কৰি উলিয়াইছে এখন বাজাজ 102 cc-ৰ বাইক, যিখন বাইকে আপোনাক যদি ফুল টেংকি কৰে 800-900 কিলোমিটাৰ মাইলেজ প্ৰদান কৰিব। অকল সেয়াই নহয়, সেই বাইকখনৰ মূল্য শুনিলে আপোনালোকে আচৰিত হ'ব। বাইকখনৰ মূল্য হৈছে 45,000-60,000 ভিতৰত হ'ব। আৰু এই বাইকখন 3 মাৰ্চৰ দিনাখন লঞ্চ কৰা হৈছে আৰু খুব শীঘ্ৰেই আমাৰ অসমতো আপোনালোকে লাভ কৰিব। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকৰ বাৰু বৰ্তমান কি বাইক আছে মোক কমেণ্ট কৰি জনাবচোন, আৰু বৰ্তমান আপোনাৰ বাইকখনে কিমান মাইলেজ দিয়ে সেইটো কমেণ্ট কৰি জনাই যাব। তো বন্ধুসকল, আগবাঢ়িছোঁ দ্বিতীয়টো খবৰৰ ফালে। দ্বিতীয়টো খবৰলৈ যোৱাৰ আগতে আপোনালোকক এটা ৰিকুৱেষ্ট কৰিব বিচাৰোঁ, যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি থৈ যাব। লাইকৰ টাৰ্গেট বেছি নাৰাখোঁ, মাত্ৰ ৰাখিছোঁ 2000টা, গতিকে লাইক এটা কৰি থৈ যাব। আগবাঢ়িছোঁ ইয়াৰ পাছৰ খবৰটোৰ ফালে। মাৰ্চ মাহত বেংক বন্ধ থাকিব 11 দিন। দেওবাৰ শনিবাৰকে ধৰি অন্যান্য যিবিলাক নেকি হলিডেজ থাকে সকলোবোৰ মিলাই 11 দিন বেংক বন্ধ থাকিব। আৰু মাৰ্চ মাহটো হৈছে 30-দিনীয়া মাহ, গতিকে 30 দিনৰ যদি 11 দিনেই বন্ধ থাকে, বাকী থাকিলে কিমান দিন? 19 দিন। গতিকে 19 দিনে কেৱল বেংক খোলা থাকিব। গতিকে আপোনালোকৰ যদি প্ৰয়োজনীয় কিবা কাম কাজ আছে অতি শীঘ্ৰেই কৰি ল'ব, নহ'লে কিন্তু বেংক বন্ধৰ চক্ৰত পৰি আপোনাৰ কাম কাজসমূহ নহ'বও পাৰে। তো বন্ধুসকল, খবৰসমূহ যদি ভাল লাগিছে লাইক নকৰাকৈ কিন্তু নাথাকিব। তো আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। ষ্টেট বেংকে আপোনালোকক এটা জৰুৰী ঘোষণা কৰিছে আপোনালোকৰ বাবে, যদিহে আপোনালোকৰ ষ্টেট বেংকত একাউণ্ট আছে। তো ষ্টেট বেংকৰ তৰফৰ পৰা জনাইছে যে ষ্টেট বেংকৰ গ্ৰাহকসকললৈ কিছুমান দুষ্টকাৰীয়ে SMS পঠাইছে ক্ৰেডিট কাৰ্ডৰ বাবে, আৰু আপোনালোকে যদি সেই দুষ্টচক্ৰৰ হাতত পৰি ক্ৰেডিট কাৰ্ডৰ বাবে এপ্লাই কৰে, তেনেহ'লে আপোনালোকৰ বেংকৰ একাউণ্টৰ পৰা টকা খালী হৈ যাব পাৰে বুলি উল্লেখ কৰিছে। তো এই যি নেকি বৰ্তমান যোৱা দুমাহ গ'ল, সেই দুমাহত বোলে ষ্টেট বেংকৰ ওচৰত এনেধৰণৰ বহু কমপ্লেইণ্ট আহিছে ষ্টেট বেংকৰ একাউণ্টৰ পৰা পইচা কাটি লৈ যোৱাৰ। গতিকে সেই ক্ষেত্ৰত ষ্টেট বেংকে কোনো ধৰণৰ সহায় কৰিব নোৱাৰিব বুলি আপোনালোকক উল্লেখ কৰিছে। গতিকে আপোনালোকে সাৱধান হ'ব। কোনো লোকে যদি SMS পঠাই ক্ৰেডিট কাৰ্ডৰ বাবে, সেই ক্ৰেডিট কাৰ্ডৰ SMS-ৰ কোনো ৰিপ্লাই নিদিব। তো আপোনালোকলৈ বাৰু এনেধৰণৰ কিবা SMS আহিছে নেকি ক্ৰেডিট কাৰ্ডৰ লগত জড়িত, মোক কমেণ্ট কৰি জনাই যাব। তো আগবাঢ়িছোঁ দ্বিতীয়টো খবৰৰ ফালে। দ্বিতীয়টো খবৰটো একদম সুন্দৰ খবৰ, সুন্দৰ খবৰ যদিও কিন্তু বেয়াও খবৰ এটা জড়িত হৈ আছে খবৰটোৰ লগত। তো ভাল, আগবাঢ়িছোঁ ভাল খবৰটোৰ ফালে। ভাল খবৰটো হৈছে যে প্ৰথম শ্ৰেণীৰ পৰা নৱম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলে যদি তেওঁলোকৰ বছৰেকীয়া পৰীক্ষা নিদিয়েও, তেনেহ'লে তেওঁলোকক তথাপিও পাছ কৰাই দিয়া হ'ব। হয়তো তেওঁলোকৰ পৰীক্ষা অনুষ্ঠিত কৰাব পাৰে বা নকৰাবও পাৰে, কিন্তু যদিও কৰায় আৰু সেই পৰীক্ষাত যদি তেওঁলোকে অৱতীৰ্ণ নহয়ও, তেনেহ'লে তেওঁলোকক পাছ কৰাই দিয়া হ'ব। অকল সেয়া চৰকাৰী বিদ্যালয়সমূহেই নহয়, প্ৰাইভেট বিদ্যালয়ৰ ক্ষেত্ৰতো একেই নিয়ম। প্ৰাইভেট বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলকো পাছ কৰাই দিয়া হ'ব। এতিয়া কওঁ যে বেয়া খবৰটো কি? তো বেয়া খবৰটো হৈছে যে পাছ কৰাই দিছেতো ভাল খবৰ, যে ল'ৰা ছোৱালীসকলে নপঢ়াকৈ পাছ কৰি গৈছে, কিন্তু বেয়া খবৰটো হৈছে যে পাছ কৰি গ'লেইতো নহ'ব, সেই শ্ৰেণীত যিবোৰ নেকি শিক্ষা আহৰণ কৰিব লগা আছিলে সেই শিক্ষাখিনিতো নাপাব। গতিকে আপোনালোকৰ যদি ক্লাছ নহয়ও, তেনেহ'লে পৰীক্ষাত দৰকাৰ হ'লে পাছ কৰাই দিয়ক বা নকৰাই দিয়ক, কিন্তু ঘৰতে নিজৰ অনুশীলন কৰি থাকিব, তেতিয়াহে পাছলৈ গৈ ভাল ৰিজাল্ট কৰিব পাৰিব। তো বন্ধুসকল, আপুনি এইখিনি কমেণ্ট কৰি জনাওকচোন, আপুনি কোন ক্লাছত পঢ়ি আছে বৰ্তমান, কমেণ্ট কৰি জনাই যাব। তো আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। ইয়াৰ পাছৰ খবৰটো হৈছে অখিল গগৈ ডাঙৰীয়াৰ ওপৰত। অখিল গগৈ ডাঙৰীয়াই খেলিব নিৰ্বাচন। 108 নং শিৱসাগৰ সমষ্টিৰ পৰা অখিল গগৈ ডাঙৰীয়াই প্ৰাৰ্থিত্ব প্ৰদান কৰিব ৰাইজৰ দলৰ হৈ। তো বন্ধুসকল, এইটো একদম কনফাৰ্ম খবৰ,
কিছুদিন আগলৈকে কেৱল বাতৰি ওলাই আছিলে যে অখিল গগৈ ডাঙৰীয়াৰ নিৰ্বাচন খেলিব পাৰে, কিন্তু আজি একদম কনফাৰ্ম খবৰ ওলাই আহিছে যে অখিল গগৈ ডাঙৰীয়াৰ 108 নং শিৱসাগৰ সমষ্টিৰ পৰা নিৰ্বাচন খেলিবই খেলিব ৰাইজৰ দলৰ প্ৰাৰ্থী হিচাপে। তো বৰ্ণনীয়কল ইমান এটা সুন্দৰ খবৰ আৰু ভিডিঅ'টো কিন্তু লাইক এটা নকৰাকৈ নাথাকিব। তো আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। ইয়াৰ পাছৰ খবৰটো ওলাই আহিছে HDFC বেংকৰ ওপৰত। তো মই যোৱাকালিৰ ভিডিঅ' জনাইছিলোঁ যে ষ্টেট বেংকে এতিয়া আপোনালোকক কম সুদত গৃহ লোন প্ৰদান কৰিছে, আৰু তাৰ পাছতেই আকৌ বাতৰি ওলাই আহিছে যে HDFC বেংকেও ষ্টেট বেংকৰ দৰেই গৃহ লোন প্ৰদান কৰিব কম সুদত। আগতে যিবিলাক নেকি তেওঁলোকৰ বেংকসমূহৰ গৃহ লোনৰ যি সুদ, সেই সুদ আছিলে প্ৰায় 30-40 টকামান, কিন্তু এতিয়া সেই গৃহ লোনৰ সুদো কমাই দিব বুলি উল্লেখ কৰিছে। বেংকসমূহেও গম পাইছে যে মানুহক এতিয়া লোনৰ প্ৰয়োজন হৈছে, আৰু সেই মানে প্ৰয়োজনীয়তা পূৰ কৰিবলৈ বেংকসমূহে কয় নহয় মকা দেখি চকা মাৰিলে বুলি তেনেকুৱাই কৰিছে। গতিকে বৰ্ণনীয়কল আপোনাৰ বাৰু কোন বেংকত একাউণ্ট আছে সেইটো কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। তো আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। আপোনালোকক মই জনাইছিলোঁ যে আপোনালোকে আধাৰ কাৰ্ড আৰু পান কাৰ্ড লিংক কৰি লওক, নহ'লে আপোনালোকে 10,000 টকাৰ ফাইন ভৰিব লাগিব। তো আপোনালোকে বাৰু কৰিলে নে নাই কৰা আধাৰ কাৰ্ড আৰু পান কাৰ্ডৰ বাবে লিংক, কেনেকৈ লিংক কৰিব লাগে, ইয়াৰ ওপৰত মই এটা ভিডিঅ' বনাই থৈছোঁ মোৰ ছেকেণ্ড চেনেল আপোন নিউজত, ডেছক্ৰিপশ্যনত লিংক আছে, তাত গৈ চাব পাৰিব। তো বন্ধু বান্ধৱীসকল, এতিয়া কথাটো হ'ল যে লাষ্ট ডেট হৈছে 31 মাৰ্চ। 31 মাৰ্চৰ আগত যদি আপোনালোকে আধাৰ কাৰ্ড আৰু পান কাৰ্ড লিংক নকৰে তেনেহ'লে 10,000 টকাৰ ফাইন ভৰিব পাৰে। গতিকে ফাইনটো ভৰাৰ কথা বাদ দিয়ক, এতিয়াই ডেছক্ৰিপশ্যনত যাব মোৰ ছেকেণ্ড চেনেল আপোন নিউজৰ লিংক পাব, তাতে গৈ আপোনালোকে চাব পাৰিব কেনেকৈ লিংক কৰাব আধাৰ কাৰ্ড আৰু পান কাৰ্ডৰ। তো আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আকৌ আহিব বোলে আমাৰ অসমলৈ। এইবাৰক লৈ প্ৰায় 6 বাৰমান অহা হ'ব। এইবাৰ দেখিছোঁ চব নেতাসমূহে আহিছে। ইলেকশ্যন যেতিয়াই আহে, ইলেকশ্যনৰ আগমুহূৰ্তত আমাৰ কেন্দ্ৰৰ যিমানবোৰ নেতা থাকে, যিমানবোৰ বিষয়া থাকে, সকলোবোৰ আমাৰ অসমলৈ আহে। কিন্তু যেতিয়া নেকি বানপানী হয় তেতিয়া কিন্তু এজন মন্ত্ৰী বিষয়াকো আমাৰ অসমত দেখাই পোৱা নাযায়। দেখাটো বাদে তেওঁলোকে ইয়াৰ ওপৰত চিন্তা চৰ্চাই নকৰে যে অসমৰ বানপানী সমস্যাটো কিমান এটা ডাঙৰ সমস্যা। গতিকে আপোনালোকে নিজৰ বিবেক বিবেচনা ব্যৱহাৰ কৰিহে কিন্তু এইবাৰ আপোনালোকৰ প্ৰাৰ্থী ছিলেকশ্যন কৰিব, নহ'লে কিন্তু আপোনালোকে ভৱিষ্যতলৈ গৈ সেই একেই বিপদত পৰি যাব। তো আগবাইছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। ইয়াৰ পাছৰ খবৰটো হৈছে আপোনালোকে যদি হোৱাটছআপ ব্যৱহাৰ কৰে তেনেহ'লে হোৱাটছআপৰ লগত জড়িত এটা খবৰ আপোনালোকৰ বাবে লৈ আহিছোঁ। তো হোৱাটছআপে নতুনকৈ এটা তেওঁলোকে হোৱাটছআপ মেছেজিঙৰ ছেটিংছ আনিছে, যিটো ছেটিংছ যদি আপোনালোকে অন কৰি থয় তেনেহ'লে আপুনি কাৰোবালৈ যদি মেছেজ পঠায়, কিবা ফটো পঠালে বা কিবা মেছেজ পঠালে, আৰু আপুনি যালৈ পঠালে তেখেতে সেই মেছেজ বা সেই ফটোকপি চোৱাৰ লগে লগে সেই মেছেজটো এটা মানে তেখেতে আৰু দ্বিতীয়বাৰ চাব নোৱাৰা হৈ যাব, মানে সেই মেছেজ আৰু সেই ফটোকপি সেই তেখেতে এবাৰ চোৱাৰ পাছত আৰু চাব নোৱাৰিব। তো এইটো সুন্দৰ এইটো এটা আনিছে উপায় হোৱাটছআপে। কি হয়, কিছুমানে দেখেই নহয় স্ক্ৰীনশ্বট মাৰি ক'ত ক'ত মিম চিম বনাই দিয়ে। তো এই সুবিধাটোৰ পৰা মানে স্ক্ৰীনশ্বট লৈ ৰাখি কিবাকিবি কৰিব নোৱাৰিব। গতিকে এইটো এটা খুবেই ভাল খবৰ হ'ব, যাতে সেই কিবা ভুৱা বাতৰি যদি প্ৰকাশ পায় সেই ভুৱা বাতৰিসমূহ আগলৈ শ্বেয়াৰ কৰিব নোৱাৰিব। তো বন্ধু বান্ধৱীসকল, ভাল ছেটিংছ আনিছে হোৱাটছআপে, গতিকে দেখা যাওক যে কিমান সোনকালে এই ছেটিংছটো আমাৰ মানে প্ৰেক্টিকেল লাইফত প্ৰযোজ্য হয়। আগবাঢ়িছোঁ একেবাৰে শেষৰটো খবৰৰ ফালে। একেবাৰে শেষৰ খবৰটো ওলাই আহিছে দিল্লীৰ মুখ্যমন্ত্ৰী কেজৰিৱালৰ ওপৰত। মই যোৱা ভিডিঅ' এটা জনাইছিলোঁ যে অৰবিন্দ কেজৰিৱাল আমাৰ অসমলৈ আহিব ৰাইজৰ দল আৰু AJPৰ নিৰ্বাচনৰ প্ৰচাৰ চলাবৰ বাবে। কিন্তু বন্ধু বান্ধৱীসকল, আকৌ এটা খবৰ ওলাই আহিছে যে কেজৰিৱাল বোলে আমাৰ অসমলৈ নাহে, তেখেতে ৰাইজৰ দল আৰু AJPৰ প্ৰচাৰ চলাবৰ বাবে অসমলৈ নাহে বুলি তেখেতে উল্লেখ কৰিছে। এতিয়া কোনটো সঁচা কোনটো মিছা আমি পাছতহে গম পাম। যদি সঁচাকৈয়ে কেজৰিৱাল আহে তেনেহ'লেতো ভালেই হ'ব, আৰু যদি মিছাকৈয়ো এই বাতৰিটো ওলাইছিলে তেনেহ'লে দেখা যাওক যে কি হয় নহয় জানো। তো আমি অনাগত দিনত নিশ্চয় গম পাম। তো বৰ্ণনীয়কল, বৰ্তমানৰ জনাবলৈ খবৰ ইমানকেইটাই আছিলে। খবৰকেইটা কেনেকুৱা লাগিলে, আটাইতকৈ কোনটো খবৰ বেছি ভাল লাগিলে সেইটো কমেণ্ট কৰি জনাব। পুনৰ এনেধৰণৰ ইণ্টাৰেষ্টিং ভিডিঅ'ত আপোনালোক সকলোকে লগ পোৱাৰ আশাৰে বৰ্তমান বিদায় মাগিছোঁ। ধন্যবাদ। জয় অসম।